কোনোবাই ক্ষমা খুজিছে ভাল কথা, কিন্তু মই আগতেও কৈছোঁ যে মই কোনে কি কৈছে তাৰ উত্তৰ মোৰ লগত নাই, কিন্তু যেতিয়াই কোনোবাই লাইন ক্ৰছ কৰি যায় তাক কেনেকৈ লাইনত আনিব লাগে সেইখিনি আমি কৰি থাকিম। যোনে যোনযোৰ কৈছে মই খালি অকণমান এনেই কোনোবাই কিবা এটা ক'লেতো একো কৰিব নোৱাৰোঁ, মোৰ হোৱাটছআপ নম্বৰো আছে, আপোনালোকো আছে, অলপ ডিটেইলছ দি দিলে লগে লগে একশ্যন হ'ব।